মৰাণ লাচিত নগৰৰ পৰা চুৰে নিলে ৰয়েল এনফিল্ড বাইক। ডিব্ৰুগড় জিলা মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত মৰাণ লাচিত নগৰ গদাধৰ সিংহ পথৰ পৰা চুৰে নিলে ৰয়েল এনফিল্ড বাইক। চলাপথাৰ শ্যাম গাঁৱৰ নিবাসী দীপন্ন শ্যামে AS04H4823 নম্বৰৰ নিজৰ বাইকখন দদায়েকৰ ঘৰত থৈ গুৱাহাটীলৈ গৈছিল। গদাধৰ সিংহ পথত থকা দদায়েকৰ ঘৰৰ পৰা বাইকখন চুৰে নিয়াত আজি বাইকৰ গৰাকীয়ে মৰাণ থানাত এজাহাৰ দাখিল কৰে। মৰাণ আৰক্ষীয়ে বাইকৰ সন্ধান আৰম্ভ কৰিছে। মোৰ ঘৰ চলাপথাৰ শ্যাম গাঁও। তো মই একচুৱেলি গুৱাহাটীলৈ যাবলৈ ওলাইছিলোঁ, অলপ আমাৰ আপাৰ ল'ৰাটো ঢুকাইছিলে। তো মোৰ বাইদেউ মানে লাচিত নগৰ তাতে থাকে আৰু এই মোৰ দদাইদেউও থাকে। তো তাতে বাইদেউ ভাড়া কৰি আছিলে আৰু তাৰপিছতে তাৰপৰা মই সেই বাইদেউহঁতৰ ঘৰতে অলপ দেৰি দুঘণ্টামান থাকি তাৰপিছতে দদাইহঁতৰ ঘৰতে বাইকখন থ'লোঁ, থৈ পিনি আৰু লাচিত গুৱাহাটী গুচি গ'লোঁ। তাৰপিছতে পাঁচদিনৰ পিছতে খবৰ পাইছোঁ বাইকখন চুৰ হ'ল বুলি।